সকলোকে নমস্কাৰ জনাইছোঁ দীপিকা কিটচেন এণ্ড ব্লগছৰ আন এটি ৰেচিপি ভিডিঅ'লৈ। আজি আপোনালোকৰ বাবে লৈ আহিছোঁ মানিমুনি পাতৰ ৰসেৰে বনোৱা মাছৰ এটা হেল্ডি ৰেচিপি। আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব। আমি সকলোৱে জানো মানিমুনি আমাৰ পেটৰ যিকোনো বেমাৰৰ কাৰণে মহৌষধ। মানিমুনি পাতৰ ৰস যদি নিয়মীয়াকৈ খোৱা হয় তেতিয়াহ'লে পেটৰ কোনো বেমাৰ হ'ব নোৱাৰে। মানিমুনিৰ পাতখিনি আদা, নহৰু, জলকীয়া আদি মিক্সিত পেষ্ট বনাই লোৱা হৈছে আৰু কেৰাহীত তেল গৰম কৰি তাত নিমখ হালধি সানি মাছ কেইপিচ প্ৰথমতে ভাজি ল'ব লাগিব। মাছ কেইপিচ ভজা হৈছে। এতিয়া সেই তেলতে পাঁচফোৰণ আৰু বনাই লোৱা মানিমুনিৰ পেষ্টখিনি দি দিব লাগিব আৰু এতিয়া ভালকৈ লৰাই কেঁচা গন্ধটো গুচি যোৱালৈকে ভাজি তাত মিক্সি জাৰৰটো আখলি পেলাই পানীখিনি দি দিব আৰু একেলগতে ভাজি ৰখা মাছ কেইপিচো দি দিব। দি ভালকৈ মিহলাই জলখন উতলিবলৈ দিব লাগিব। সোৱাদমতে নিমখ আৰু হালধি গুড়ি দি দিব আৰু তাৰ পিছত ভালকৈ মিহলাই ল'ব। ভালকৈ উতলি জলখন যেতিয়া ঘন হৈ আহিব, নুমুৱাৰ আগে তাত জালুকৰ গুড়ি সৰু চামুচেৰে এচামুচ দি দিব আৰু দি পুনৰ 2-3 মিনিট উতলাৰ পিছত গেছৰ জুই নুমুৱাই থ'ব আৰু নমাই গৰমে আপোনালোকে ভাতৰ লগত পৰিৱেশন কৰিব। যদি ৰেচিপিটো চাই ভাল পাইছে তেতিয়াহ'লে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি ৰাখিব। পুনৰ উপস্থিত হ'ম এটি নতুন ৰেচিপি ভিডিঅ'লৈ। আজিলৈ আহিলোঁ। ধন্যবাদ।